আৰু নৰবাৰ মোৰ চেনেল নিৰ্মালী লাভ আৰু তালে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আৰু আজি যিহেতুকে দীপাৱলী তো আপোনালোক সকলোকে মই মোৰ ফালৰ পৰা দীপাৱলী শুভেচ্ছা জনাইছোঁ আজি মই এটা ব্লগ বনাম মানে দীপাৱলীৰ ব্লগ মই বহুত আগৰ পৰা ভাবি আছিলোঁ দীপাৱলীৰ দিনাখন মই এটা ব্লগ বনাম আৰু বহুদিন মই ভিডিঅ' দিয়া নাই তো আজি মই এটা ব্লগ বনাম বুলি ভাবি বহুত লেট হৈ গ'ল তথাপি একো নাই এতিয়া মই এইখিনি কৰাৰ পৰা কি কি কৰোঁ আপোনালোকৰ লগত সকলো শ্বেয়াৰ কৰিম আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈ আৰু কওঁ আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ সকলো ভিডিঅ' আপোনালোকে অতি সহজে পাই যায় আৰু এতিয়া বলক মই কি কি কৰোঁ আপোনালোকক দেখাই থাকোঁ এয়া ভাইটিৰ লগত মই দিৱালীৰ বজাৰ কৰিবলৈ গৈ আছোঁ আজি দীপাৱলীৰ আগদিনাখন আমি চাকি আৰ্ট কৰি আছোঁ আৰু বাইদেউৰ ফালে বাইদেউ আৰ্ট কৰি আছে আমাৰ বাইদেউ যদি চাওকচোন ইমান ধুনীয়া আৰ্ট কৰিছে দীপাৱলীৰ ডেকৰেটিঙৰ কাম চলি আছে ডেকৰেটিঙৰ কামটো দীপাৱলী আগদিনাতে কৰা হৈছে মানে কৰি আছে আৰু এতিয়া ভাইটিয়ে কৰি আছে আৰু মই অলপ হেল্প কৰি দি আছোঁ দেখাই যাম আপোনালোকক কেনেকুৱা হয় তেতিয়াহ'লে চাই থাকক চাকি ডিজাইন কৰা চাকিবোৰ যি টি ডিজাইন কৰি দিছোঁ আৰু এতিয়া ৰ'দত শুকাব দিছোঁ বহুত দেৰি হৈ গ'ল মই ভাতেই খোৱা নাই এতিয়া ভাত খাই কিনে মই ৰংগোলী ষ্টাৰ্ট কৰিম আপোনালোককো দেখুৱাম চাই থাকক এতিয়া চাকি ৰেডি কৰি লৈছোঁ চাকিখিনি লগাবলৈ চাই থাকক চাকিত তেল দি আছে মায়ে অকণমান কিবা ডেকৰেশ্যন কৰিবলৈ চেষ্টা কৰিছোঁ দিৱালী বুলি অকণমান ষ্টাইল কৰি আছোঁ চাই থাকিটো মানে মই নিজে চিলাই দিলোঁ বহুত দিন আগতে চিলোৱা দেখাই আছোঁ আপোনালোকক কেনেকুৱা হৈছে ক'ব মই নিজে চিলাইছিলোঁ এইটো এখন শাৰী আছিল সেই শাৰীখনেৰে বনাইছোঁ বাহিৰলৈ ওলাই যাওঁ ডেকৰেশ্যনবোৰ কেনেকুৱা কি কৰিছে আমি অকণমান চাওঁ লগতে মোৰ লগত আপোনালোককো লৈ যাওঁ আৰু ভিডিঅ'টো শেষলৈ চাই থাকক এইটো হৈছে আমাৰ ঘৰটো অকণমান অকণমান ডেকৰেশ্যন কৰিলোঁ চাকি তাকি জ্বলালোঁ কলফুলিত ভিডিঅ'টো শেষলৈ চাই থাকক এইফালে আকৌ মই ৰংগোলী বনোৱাকেইটাত দুগছমান চাকি লগাই দিলোঁ আমাৰ এইখিনিতে অকণমান ওলাই আহিলোঁ মাহঁতৰ লগত ভাবিলোঁ আমাৰ এইখিনিত কি কি ডেকৰেশ্যন কৰিছে আপোনালোককো দেখাওঁ আৰু ময়ো চাওঁ তো চাই থাকক কেনেকুৱা কি ডেকৰেশ্যন
আজি দিৱালীৰ দিনাখন ইমান ধুনীয়াকৈ সজায় ন পদূলি মুখবোৰ আৰু লাইট চাইট লগাই ইমান ধুনীয়া লগা হয় চাৰিওফালে পোহৰ আজি দিৱালী এইখিনি সমাপ্ত কৰি দিওঁ আৰু এতিয়া ঘৰলৈ যাওঁ। আজি ৰাতিৰ খানা দিৱালী স্পেচিয়েল মই বনাইছো। হেল্ল' গাইজ, কেনেকুৱা পালে ভিডিঅ'টো প্লিজ কমেণ্ট বক্সত জনাব আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক, এইমাত্ৰ কৰি দিয়ক। মই আৰু নতুন নতুন ভিডিঅ'লৈ আহি আছোঁ। আৰু এটা কথা সোধোঁ, আপোনালোকে যদি মোৰ ব্লগ চাই ভাল পায় তেতিয়াহ'লে প্লিজ কমেণ্ট বক্সত জনাব, মই ব্লগ দিয়া ষ্টাৰ্ট কৰি দিম। এতিয়ালৈকে মই এটা দুটা তিনিটামান চাগে ব্লগ বনালোঁ, ইমান ভালকৈ ব্লগ বনাব নাজানো, তথাপিও যিখিনি দেখাব চেষ্টা কৰিছোঁ আপোনালোকে নিশ্চয় ভাল পাব বুলি আশা কৰিলোঁ। আৰু শেষলৈ ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। আৰু কম লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব, আৰু লগে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই যেতিয়াই ভিডিঅ' দিওঁ তেতিয়াই আপোনালোকে পাই যায়। আজিলৈ আহিছোঁ, লাভ ইউ অল,